Hi everyone, Dipannita's kitchen আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি এতিয়া গাপা ধুই আহিলো মাত্ৰ। তাৰ পিছত এতিয়া চাহ অকন খাওঁ বুলি ভাবিছিলো, কিন্তু গাখীৰ গোৱালজনে এই জাস্ট ফোন কৰিছে, ফোন কৰি পেলাই ক'লে যে আজি নাযাওঁ, মানে এতিয়া গাখীৰ আছিল অকণমান তো খাব মন গৈছিলে, এতিয়া খোৱা নহ'লে। তো গাটো ধুই আহি মানে মুখত একো সনাও নাই, মই এতিয়া সানোগে আৰু কি কৰোনো চাই থাককচোন আপোনালোকে মোৰ লগত। আৰু মানে ছোৱালীও শুলে, তো মই ভাবিছিলোঁ চাহ অকণ এওঁ অফিচলৈ যোৱা নাই, যিহেতু এতিয়া বন্ধ লকডাউন, সম্পূৰ্ণ লকডাউন দি দিলে তেজপুৰত। আনকি গেলামালৰ দোকানো বন্ধ কৰি দিলে, সকলোখিনি বন্ধ হৈ গ'ল। এতিয়া থাকোঁ ঘৰতে, সুস্থ থকাই ভাল, সকলোৱে নহয় কিন্তু ঘৰতে। সেইটো কাৰণে আমাৰ ভালৰ কাৰণেতো তেনেকৈ লকডাউন দিব লগা হৈছে। তো মানুহে নেমানিলে বহুত বেয়া। ছোৱালী শুই আছে, এতিয়া শুই থকাৰ কাৰণে মই মনে কথা পাতিছোঁ। আৰু এয়া বাপেকৰ লগতে মোবাইল চাই আছে, এই দেখিছে মোবাইল টিপি আছে। ছোৱালী শুই আছে কাৰণে মই মনে ব্লগ কৰিছোঁ। সাৰ পাই গ'লে যে মই গোটেইখন বন্ধ হৈ যায়, একো এডাল কাম কৰিব নোৱাৰি, যেনে একো এডাল নহয়, মানে ভাত পানী চব পিছুৱাই যায়, টাইম টেবুল মানে চবখন হৈছে। এয়া সঁজুলিখিনি এয়া এনেকৈয়ে থওঁ মই। আৰু আপোনালোকেও জনাবচোন আপোনালোকে কেনেকৈ আপোনালোকৰ ড্ৰেছিংখন ধুনীয়াকৈ কেনেকৈ সজাই থয়, মোক এটা পিক্স দিব কমেণ্টত। আৰু মানে ভাল লাগে ন নিজৰ ড্ৰেছিংখন ধুনীয়াকৈ ৰাখিব পাৰিলে। আৰু এতিয়া মানে আপোনালোকে কিনো প্ৰডাক্ট ইউজ কৰে ক'বচোন বাৰু। মানে মন যায় ন চবৰে কথা জানিবলৈ। এতিয়া আপোনালোকে মোৰ কথা শুনিছেনে নাই মই নাজানো, কিন্তু মানে কি হয়, ছোৱালী শুই থকাৰ কাৰণে মই ব্লগটো বহুত মনে কথা কৈছোঁ। এতিয়া মই টোনাৰ ইউজ কৰিম। টোনাৰটো আমাৰ স্কিনৰ কাৰণে বহুতেই ভাল বস্তু হয়, নহয় জানো। মই গোটেইখিনি অৰিফ্লেম প্ৰডাক্ট ইউজ কৰোঁ, টোনাৰ লগতে মুখখনৰ কাৰণে ভাল হয় টোনাৰখিনি। হয় বাৰু, ক'বচোন বাৰু, ইমান দিগদাৰী হয় নহয়, মানে এইকেইটা বস্তু সানোতেও যে মই কেনেকৈ সানো মইহে জানো। আৰু মানে সেইটো কাৰণে এতিয়া মোৰ এয়া হৈ গ'ল। এতিয়া মই ল'ম সেন্দুৰ, আৰু সেন্দুৰটো মই কেমেৰাটো চাই লৈ যাওঁ আপোনালোকৰ। অলপ বেকা হৈ গ'ল, একো নহয় জানো। ঠিক আছে, তেতিয়াহ'লে লগ পাই আছোঁ। মনটো গৈছে চাহকাপ খাবলৈ, তাকে ভাবিছোঁ গাখীৰ আছে এইকণ, কি যে কৰোঁ। 2 কাপ চাহৰ জোখাৰে হ'ব আৰু, তাকে নাখালেও নহয়, খাওঁ আৰু কি কৰিম আৰু। চাহ উতলি গ'ল, এতিয়া গাখীৰ দি পেলাই আৰু চাহকণ খাই লওঁ। সৰ দি পেলাই কোনে ভাল পায় বাৰু গাখীৰ চাহ খাই, মই যে বৰ ভাল পাওঁ দেই। এতিয়া চাহকাপ বাকি লওঁ। দুজনৰ কাৰণে চাহ হৈ গ'ল। এয়া চাওক হাবি, আৰু এয়া ৱাইফি। এতিয়া কিমান মৰম দেখিছে, একেবাৰে চাহৰ কাপতো হাজবেণ্ড ৱাইফৰহে হয় দেই। আজিকালি যে কি আৰু ওলাইছে আৰু। এয়া দিওঁগৈ চাহ খাবলৈ, মাতি আনো, যিহেতু ছোৱালীৰ লগত শুই আছে। এয়া দেখিছেনে নাই কেনেকৈ ধৰাধৰি কৰি পেলাই শুই আছে। উঠা, চাহ খাবলৈ উঠা। চাহকাপ খাই হৈ গ'ল। এতিয়া চাহকাপ খোৱাৰ পিছত এতিয়া ভাত বনাওঁগৈ। ভাতত কি বনাওঁ তাকে ভাবি আছোঁ। তেজপুৰতো ৰ'দ দিছে বাৰু, বতৰটো ভালেই আছে। তাকে ভাবিছোঁ গৰম যিহেতু পৰি আছে, তেতিয়া মানে মই কি বনাওঁ বুলি ভাবিছোঁ, মানে মাছ থেকেৰা দি মানে বনাই চাওঁ, খাওঁ, মানে ভাল লাগে। টেঙা যিহেতু গৰম, ৰ'দ দিলে ভালো লাগে, নহয় জানো। সেই দেখি ভাবিছোঁ টেঙাকৈ বনাওঁ, আৰু নাই একেবাৰে চিম্পুলকৈ বনাই পেলাই আৰু খাম আৰু। ঠিক আছে, তেতিয়াহ'লে চাই থাকক। এখন কেৰাহী গৰম হোৱাৰ পিছত মই ইয়াত সামান্য পৰিমাণে তেল দিলোঁ।
তেলখিনি গৰম হোৱাৰ পিছত আমাৰ তেল গৰম হৈ গৈছে। আমি এতিয়া এই সৰিয়হকেইটা দি দিম। জুই ফ্লেমটো কমাই ল'ব যিহেতু সৰিয়হখিনি ফুটিব। এতিয়া এখন ঢাকোনেদি এইদৰে ঢাকি দিব। সৰিয়হখিনি ফুটি পূৰা ক'লা হৈ পৰিলে, দেখিছে কেনেকৈ কিনাৰলৈকে চিটা চিট দিছে। এইখিনি এতিয়া আলুখিনি মই ইয়াত দি দিলোঁ। লগতে কেঁচা জলকীয়া কেইটাও এয়া দি দিলোঁ। এতিয়া আমি ভালকৈ ইয়াক লৰাই দিম। সৰিয়হখিনি দিওঁতে খালি সাৱধানে দিব, বহুত ফুটে। এতিয়া সোৱাদ অনুসৰি নিমখ দিব আৰু হালধিও সেইমতে দিব, কম বেছ লৈ পেলাই। এইখিনি ভালদৰে লৰাই দিব। 4 পিচ মাছৰ কাৰণে মই থেকেৰা ইমান এডোখৰ লৈছোঁ, আৰু আপোনালোকেও সেই মাছ অনুযায়ী আপোনালোকে থেকেৰাৰ পৰিমাণটো বঢ়াব কমাব পাৰিব। আৰু ইয়াত মই অলপমান পানী দি কোমলিবলৈ অলপ সময়ৰ কাৰণে ৰাখি দিছোঁ। তেতিয়া থেকেৰাখিনিৰ যিটো ৰস পানীত ওলাই পৰিব। এইদৰে ভাজি হোৱাৰ পিছত আমি ইয়াত থেকেৰা পানীখিনিৰ সৈতে থেকেৰাকণৰ সৈতে আমি ইয়াত দি দিলোঁ। এইখিনি অলপ আগতীয়াকৈ মই তিয়াই থৈছিলোঁ কাৰণে কোমলি আছে। আপোনালোকেও সেইমতে বনোৱাৰ আগত থেকেৰাখিনি তিয়াই ল'ব। এয়া এইদৰে দি দিলোঁ আৰু আলুখিনি ভালকৈ পানীৰ লগত মিলাই দিব। আমি ইয়াত আৰু অলপ পানী এড কৰিম। এতিয়া জুই ফ্লেমটো বঢ়াই দিছোঁ আৰু ইয়াত পানী এড কৰিম, যিহেতু মাছখিনিও উতলিবলৈ আমাৰ আছে। এয়া মই ভাজি লৈছিলোঁ 4 পিচ মাছ, সেইকাৰণে এয়া ইয়াত দি দিলোঁ। এইখিনি এতিয়া ভালদৰে উতলি আহিব আৰু মাছখিনি কোমল হোৱাকৈ আমি উতলাম। আমাৰ কি ধুনীয়াকৈ উতল আহিছে তৰকাৰীকণৰ, চাওকচোন ইমান ধুনীয়াকৈ সিজি আহিছে মাছখিনি। আমাৰ এতিয়া প্ৰায় হৈছেগৈ। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। আমাৰ ৰাজকুমাৰী উঠিলে। এয়া ৰাজকুমাৰী উঠাৰ পিছত এতিয়া আৰু আমাৰ ছোৱালীয়ে এতিয়া মাম খাব। তাৰপিছত তাইক খুৱাই লওঁ, তাৰপিছত দেউতাককো দি দিওঁ আৰু মই তাৰপিছত খাম লাহে ধীৰে, কাৰণ আমাৰ এটাই খালে এটাই ধৰিব লাগে, এটাই ৰাখিব লাগে, এনেকুৱা হয়। সেইটো কাৰণে লগে ভাগে কেতিয়াবা খাওঁ কেতিয়াবা নাখাওঁ, এনেকুৱা হয় আৰু। সেইটো কাৰণে এক খুৱাই লওঁ ন বাবলি, তাৰপিছত খুৱাই বোৱাই আৰু আজৰি হ'ম। আৰু ভাতৰ কাঁহীখনো কি দেখাম আৰু, চিম্পুল আৰু ভাতৰ মানে কাঁহীখনত একোৱেই নাইকিয়া। আজি মাছৰ তৰকাৰী আৰু সুদা ভাতেই বাৰু, সেইটো কাৰণে কাঁহীখন নেদেখালোঁ। আৰু এই উঠিলে যেতিয়াতো আৰু বৰ দিগদাৰী কৰিব, আৰু মই কৈছিলোঁ আপোনালোকক। সেইটো কাৰণে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। ঠিক আছে তেতিয়াহ'লে আজিলৈ আহোঁ। বাই বাই বাবলি, বাই বাই দিদি, বাই বাই দিদি, বাই বাই।